কাজিৰঙা দশম সংযোজন বাতিল কৰক বাতিল কৰক বাতিল কৰক অসম চৰকাৰে লোৱা কাজিৰঙা দশম সংযোজনৰ সিদ্ধান্ত প্ৰত্যাহাৰ কৰক প্ৰত্যাহাৰ প্ৰত্যাহাৰ কৰক অসম চৰকাৰ মুদাবাদ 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 কাজিৰঙা দশম সংযোজন বাতিল কৰক বাতিল কৰক বাতিল কৰক কাজিৰঙা দশম সংযোজনৰ সিদ্ধান্ত বাতিল কৰক বাতিল কৰক বাতিল কৰক অসম চৰকাৰ মুদাবাদ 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 আমাৰ বিহালৰ অপদাৰ্থ বিধায়ক ৰঞ্জিত দত্ত ডাঙৰীয়াই কাজিৰঙা দশম সংযোজন হৈ গলে কোনো মানুহৰ আপত্তি নাই বুলি তেওঁক প্ৰকাশ কৰি থৈ আহিছে काजीरंगा नेशनल पार्क सीमा को बढ़ाव के साथ साथ विश्वनाथ जिले मनाबाड़ी रेन पब्लिक को आगुका आसाम सरकार और काजीरंगा नेशनल पार्क रेन कमिया को नवाते और 452 हेक्टर जमी काजीरंगा पोखरा प्रकल्प को सामिल उना सामिल रे विश्वनाथ जिले मनाबाड़ी चा बागान 452 हेक्टर जमी पड़ा जमी सामिल लगे सरकार से सरकार सेट गड़े कथा सदर करना चलावन मंगलवार हिले को सदर करा काजीरंगा नेशनल पार्क रेन कमिया को काजीरंगा नेशनल पार्क रेन संचालक पी शिव कुमार मेन 452 हेक्टर जमी दो चलावन 1962 साल रे जमी संरक्षण विभाग को तो दारी को रहय लेदा ओना लेकाते के समय समय रे बीरें जानवर को अंडे को डेरा बढ़ाएना मेनखान 2006 साल रे पनत रेन फॉरेस्ट डिपार्टमेंट रेन को जमी काजीरंगा नेशनल पार्क आ जिमरे बाहेना नितना जमी के काजीरंगा नेशनल पार्क रेन कमिया को आसाम सरकार जरूराय बीरें जीवजीवी जीव जीएल को बचाव तहन खातिर जमी माने मनाबाड़ी चा बागान दशम संयोजन को सामिल खबर पासनावन साना को अंडे को अड़ा बड़ा का दखल बड़ा का उनको हर तो अभी पटिस को बिरोध सरकार प्रत्याहर कर प्रत्याहर চাওক যোৱাকালি অসম চৰকাৰে কাজিৰঙা দশম সংযোজনত মোনাবাৰী অঞ্চলৰ 452 হেক্টৰ মাটি তেওঁলোকে কাজিৰঙা দশম সংযোজন অন্তৰ্ভুক্ত কৰিবৰ কাৰণে অনুমোদন জনাইছে আৰু এই গোটেই ঘটনাক আমি তীব্ৰ ভাষাৰে আমি গৰিহণা দিছোঁ কাৰণ আপোনালোকে জানে যে মোনাবাৰী যিটো অঞ্চল কাজিৰঙা দশম সংযোজনত অন্তৰ্ভুক্ত কৰিছে এই গোটেই অঞ্চলটো আপোনাৰ ৰাজহ গাঁৱৰ মাজত থকা এটা অঞ্চল আৰু ইয়াতে বহুত মানুহৰ খেতি আছে বহুত মানুহ মাছমৰ কৃষিকৰ্মৰ লগত জড়িত মৎস্য মাৰি জীৱন নিৰ্বাহ কৰি থকা বহুত মানুহ আছে গতিকে এই কাজিৰঙা দশম সংযোজনে আমাৰ গোটেই মানুহৰ জীৱনৰ যিটো জীৱন জীৱিকাৰ প্ৰতি এটা ভাবুকি কঢ়িয়াই আনিব আৰু দ্বিতীয়তে 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত ইণ্ডাষ্ট্ৰী আছে হোটেল আছে গতিকে ৰাজহ গাঁও আছে এনেকুৱা এটা অঞ্চলত চৰকাৰে যিটো সিদ্ধান্ত লৈছে দশম সংযোজন অন্তৰ্ভুক্ত কৰাৰ এটা সৎকাৰী সিদ্ধান্ত আৰু আজিৰ পৰা 1.5 মাহমানৰ আগতে কাজিৰঙাৰ ডাইৰেক্টৰৰ উপস্থিতিত আমাৰ বিহালৰ অপদাৰ্থ বিধায়ক ৰঞ্জিত দত্ত ডাঙৰীয়াই কাজিৰঙা দশম সংযোজন হৈ গলে কোনো মানুহৰ আপত্তি নাই বুলি তেওঁ তাত প্ৰকাশ কৰি থৈ আহিছে গতিকে এই ঘটনার কারণে আজি রঞ্জিত দত্ত ডাঙরিয়ায় ইয়াত আহি পেলাই সরজমিন তদন্ত করব লাগিছিল ইয়াত চাব লাগিছিল যে হাজার হাজার মানুষের জীবন জীবিকার লগত জড়িত কিছু প্রশ্ন আছে আজি সেই প্রশ্নবিলাকে তেওঁ আহ্বান করে পেলে আজি কাজিরঙা অন্তর্ভুক্ত করার কারণে অনুমোদন জানাইছে গতিকে কাজিরঙা দশম সংযোজন অতি শীঘ্রে বাতিল করবর কারণে আমি দাবি জানাইছো আর আমি এই কথাও কইছো যে রঞ্জিত দত্তর এখন অপদার্থ বিধায়কে তেওঁ হাতি গড় বাঘ ভালুকর প্রতিনিধি না তেওঁ জনপ্রতিনিধি গতিকে তেওঁ এইটো জানিব লাগিছিল যে তেওঁ আহি স্থানীয় মানুহৰ লগতে মত বিনিময় কৰিব লাগিছিল যে কাজিৰঙা দশম সংযোজন হ'লে কিমান ক্ষতি হ'ব গতিকে যোৱাকালি এই অসম চৰকাৰে যিটো অনুমোদন জনাইছে আমি এইটো বিৰোধিতা কৰিছোঁ আৰু আমি অসম চৰকাৰৰ এই সিদ্ধান্তক পুনৰ বিবেচনা কৰি কাজিৰঙা দশম সংযোজন বাতিল কৰিবলৈ আমি দাবী জনাইছোঁ। আসাম ফোকাস।